গ্ৰহণ কৰাটো হয়নে? হয়, তাইৰ লগত তই কোৱাটো হয়। দুজন স্ত্ৰী নাছে, তাইও আহি পেলাই, তাইও মন আছিলে চাগে, তাইও দৌৰি আহি ধৰিছে। সঞ্জীৱ বৰা, কি হৈছিলে ঘটনাটো? ঘটনাটো আপোনাৰ সেয়া, আপোনাৰ তাই আহিলে পিছফালৰ পৰা মোক দৌৰ মাৰি আহি খবটি ধৰিলে, প্লাছ মোৰ থাকিব নালাগে অকণমান দেৰি, হেৰি কৰাৰ পিছত মোক ধৰ্ষণ কৰিলে। ধৰ্ষণ কৰাটো হয়নে? হয়, তাইৰ লগত তই কোৱাটো হয়, মাতিব নোৱাৰে যেনিবা। কিমান ঘৰৰ ওচৰতে? ওচৰতে, দুজন স্ত্ৰী নাছে, তাইও আহি পেলাই, তাইও মন আছিলে চাগে, তাইও দৌৰি আহি ধৰিছে। কিমান দূৰ, ৰাতি নে দিনত? দিনত, আবেলি তিনিটা চাৰে তিনিটা মান বজাত। সিহঁতৰ ঘৰত কোন নাছিলে নেকি? সিহঁতৰ ঘৰত মানুহ আছে, মাকে বিচাৰিয়ে ফুৰিছিলেহি। তুমি লৈ আহিছিলা? মই লৈ অহা নাই ছাৰ, নিজে আহিছে।